वेलकम टू माय डिजिटल एडुकेर यूट्यूब चेनेल आजिर भिडिओ दिब विचारिछो शिक्षा विभागर एटा विशेष खबर राज्यत चलि थका शिक्षक नियुक्तिर माजते शिक्षा विभागत एक बृहत जालती संघटित हर अभियोग उत्थापित हैछे आरु ए सम्पर्के एटा बातरि प्रकाश पाइछे आरु ए सम्पर्के भिडिओत डिटेल्स आलोचना करिम चाइ थाकक हेखलैके প্রাপ্ত বাতৰি মতে শিক্ষা বিভাগত ৰাজ্যত প্ৰায় 9000 প্ৰাথমিক শিক্ষক পদৰ নিযুক্তি প্ৰক্ৰিয়া অব্যাহত ৰখাৰ সময়তে শিক্ষক নিযুক্তিক লৈ শিক্ষা বিভাগত এক ভয়ংকৰ জালিয়াতি সংঘটিত হোৱাৰ অভিযোগ উঠিছে। সন্দেহৰ আওতাত থকা 2001 চনত ৰাজনৈতিক পৃষ্ঠপোষকতাত একাংশ শিক্ষকক 20 বছৰ পাছত বৈধ সজাবলৈ চাৰ্ভিছ বুক পে শ্লিপ আদি যোগান ধৰাৰ নামত সংঘটিত হৈছে এক বৃহৎ জালিয়াতি। উল্লেখযোগ্য যে 2001 চনতে ৰাজ্যৰ বিভিন্ন জিলাত অবৈধ শিক্ষক নিযুক্তি হৈছিলে আৰু দীঘলীয়া পুনৰীক্ষণৰ পাছত ইয়াৰ একাংশ শিক্ষকক বিগত কাৰ্যকালত চৰকাৰে টিউটৰ হিচাপে নিযুক্তি দিছিলে। বিশেষকৈ যিসকলে এমাহৰ বাবে হ'লেও দৰমহা লাভ কৰিছিল বা নিযুক্তি সম্পৰ্কীয় এখন হ'লেও নথি আছিলে কিম্বা নিয়মিত বিদ্যালয়লৈ যোৱাৰ উপৰিও বিভাগীয় প্ৰশিক্ষণ লৈছিলে কিন্তু শেহতীয়াকৈ এনে কোনো আওতাত নপৰা সেই সময়ত অবৈধ উপায়েৰে নিযুক্ত একাংশক হোৱা চাৰ্ভিছ বুক পে শ্লিপ আদি যোগান ধৰাৰ নামত এটা দুষ্টচক্ৰই ব্যাপক হাৰত ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপিত হৈছে। শিক্ষা বিভাগৰ দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰী ইয়াতে জড়িত থকাৰো অভিযোগ উঠিছে আৰু নতুনকৈ 1096 জন শিক্ষকৰ তালিকা 2001 চনত নিযুক্তি পোৱা প্ৰাথমিক শিক্ষা বিভাগে প্ৰস্তুত কৰা বুলি চক্ৰটোৱে প্ৰচাৰ কৰিছে আৰু সেই অনুসৰি 2001 চনত অবৈধভাৱে নিযুক্ত প্ৰাৰ্থীসকলক চাকৰিৰ লোভ দেখুৱাই চাৰ্ভিছ ৰুল পে শ্লিপ আদিৰ নামত সংগ্ৰহ কৰিছে গাইপতি 50,000-60,000 টকালৈকে। কিছুসংখ্যকক আকৌ 1999 চনত নিযুক্তিপ্ৰাপ্ত দেখুৱাই চাকৰি নিয়মকৰণৰ টোপ দিছে। এই চক্ৰতে শিক্ষা বিভাগত সংঘটিত এই বৃহেদ জালিয়াতিৰ বিষয়টো বিভাগৰ মন্ত্ৰী তথা উদৰদন কৰ্তৃপক্ষই কিভাৱে ল'ব সেয়া সময়ত দেখা যাব বা লক্ষণীয় হ'ব। 2001 চনতে অবৈধভাৱে নিযুক্ত হোৱা এই শিক্ষকসকলৰ একাংশক ইতিমধ্যে টেটৰ হিচাপে নিযুক্ত দিছিল অৰ্থাৎ সেই প্ৰাৰ্থীসকলৰ কিছুমানৰ পুৰণা নথিপত্ৰৰ ওপৰত বেচ কৰি এইসকলক এপইণ্টমেণ্ট দিছিলে। ধৰক যেনেকুৱা কিছুমানে সিহঁতে 1-2 মাহৰ দৰমহা পাইছিলে নাইবা নিযুক্ত সম্পৰ্কে সিহঁতৰ কিবা এটা নথি আছিলে নাইবা যদিও অবৈধভাৱে নিযুক্তি লাভ কৰিছিলে কিন্তু নিয়মিতভাৱে বিদ্যালয়লৈ অহা যোৱা কৰিছিলে নাইবা যিটো ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন সেই বিভাগীয় প্ৰশিক্ষণসমূহ লৈছিলে কিন্তু একাংশৰ এই আওতাসমূহৰ ভিতৰত নপৰাৰ বাবে ইহঁতে অবৈধ উপায়েৰে নিযুক্তি লোৱাৰ এটা প্ৰচেষ্টা চলাবলৈ অভিযোগ উত্থাপিত হৈছে। এই সম্পৰ্কে আজিৰ পেপাৰত এটা বাতৰি প্ৰকাশ পাইছিলে। মোৰ ভিডিঅ'টো এইখিনি আছিলে। ভিডিঅ' কেনে লাগিলে কমেণ্ট বক্সত জনাব আৰু যদি প্ৰথমবাৰৰ কাৰণে মোৰ এটা চেনেলৰ ভিডিঅ'টো চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি দিব।